নমস্কার। এই বিশেষ বাতৰি লৈ নিউজ নৰ ষ্টুডিঅত মই মুকিবুল হুছেইন। যোৰহাট বিধানসভা সমষ্টি পৰ্যায়ৰ সাংস্কৃতিক মহাসংগ্ৰামৰ প্ৰতিযোগিতা আৰম্ভ। নিউজ নৰ এক বিশেষ প্ৰতিবেদন। যোৰহাট বিধানসভা সমষ্টি পৰ্যায়ৰ প্ৰতিযোগিতা আৰম্ভ। যোৰহাটত আৰম্ভ হৈছে যোৰহাট বিধানসভা সমষ্টি পৰ্যায়ৰ প্ৰতিযোগিতা। অসম সাংস্কৃতিক মহাসংগ্ৰামৰ অধীনত আয়োজিত আজিৰ প্ৰতিযোগিতাৰ প্ৰাৰম্ভতে এক বৰ্ণাঢ্য সাংস্কৃতিক শোভাযাত্ৰাই মুখৰিত কৰি তুলিলে যোৰহাট। যোৰহাটৰ বিধায়ক হিতেন্দ্ৰনাথ গোস্বামীয়ে অসম চৰকাৰৰ এই পদক্ষেপক প্ৰশংসা কৰি ছাত্ৰ ছাত্ৰীহঁতৰ প্ৰতিভা বিকাশৰ বাবে চৰকাৰে লোৱা কাৰ্যসূচীত ছাত্ৰ ছাত্ৰীহঁতৰ বিপুল সঁহাৰিত অভিভূত হোৱাৰ লগতেই সকলোকে ধন্যবাদ জ্ঞাপন কৰে। যোৰহাটৰ শ্ৰী শ্ৰী পীতাম্বৰ দেৱগোস্বামী প্ৰেক্ষাগৃহত আজিৰ প্ৰথম দিনাৰ কাৰ্যসূচী হিচাপে দলীয় বিহু নৃত্য, জেং বিহু, ঝুমুৰ আদি প্ৰতিযোগিতা অনুষ্ঠিত হয়। প্ৰতিযোগীসকলৰ সুন্দৰ নৃত্যই প্ৰেক্ষাগৃহৰ দৰ্শকক মন ভৰাই তোলে। উল্লেখ্য যে আজিৰ শুভাৰম্ভ অনুষ্ঠানত কেইবাগৰাকী গণ্যমান্য ব্যক্তিৰ অংশগ্ৰহণ কৰি প্ৰতিযোগীসকলক উদ্দেশ্যি বক্তব্য আগবঢ়ায়। অসমত মাননীয় মুখ্যমন্ত্ৰীয়ে যি এটা উৎসাহ আনিছে সাংস্কৃতিক আৰু প্ৰক্ৰিয়াৰ ক্ষেত্ৰত, বিলম্বন পৰ্যায়ৰ যিখিনি উপযুক্ত আছে উপযুক্ততা তেওঁলোকে প্ৰমাণ কৰিছে, তেওঁলোক বাহিৰলৈ উলিওৱাৰ ক্ষেত্ৰত সেইটো প্ৰয়াস। আৰু আজি আমাৰ সাংস্কৃতিক মহাসংগ্ৰামৰ সমষ্টি পৰ্যায়ৰ আজি উপস্থিতাইছে। ইয়াৰ আগতে আমাৰ যিমানখিনি পঞ্চায়ত আছিল, পঞ্চায়ত লেভেল আৰু মিউনিচিপালিটি লেভেলত, ৱাৰ্ড লেভেলত আমাৰ প্ৰতিযোগিতা শেষ হয় আৰু তাৰপৰা প্ৰায় 350 প্ৰতিযোগীয়ে আজি ছিলেক্ট হৈছে। আৰু আজিৰ পৰা আমাৰ 4-5 দিনৰ পৰা কাৰ্যসূচী সমষ্টি দুদিন চলিব আৰু তাৰপৰা যিকেইজন উপযুক্ত ওলাব আকৌ পুনৰ জিলাভিত্তিত আমাৰ ইয়াত প্ৰতিযোগিতা হ'ব, তাৰপিছত ৰাজ্যিক। মানে হিচাপে এইটো খুব ভাল ইনিচিয়েটিভ, এইটো এইকাৰণে ভাল ইনিচিয়েটিভ যে নিজৰ মানুহ বহুত থাকে, তেওঁলোকৰ প্ৰতিভাবিলাক সুপ্ত হৈ যায়, কাৰণ তেওঁলোকৰ আৰ্থিকভাৱৰ সমস্যাৰ কাৰণেও বহুত ওলাই আহিব নোৱাৰে। আৰু সেইকাৰণে আজি এইটো যোগেদি আমি অসমৰ বেষ্ট টেলেণ্টবিলাক আৰ্থিকভাৱে দৈন্য হ'লেও ভিতৰত হ'লেও তেওঁলোকক উলিয়াই অনাৰ ক্ষেত্ৰত থকা আমাৰ প্ৰচেষ্টা চলিছে, এইটো সফল হ'ল বুলি মই 100% বিচাৰোঁ। গতিকে এইখিনি ক্ষেত্ৰত আমাক যিখিনি সহযোগ সকলোৱে দেখুৱাইছে, যিখিনি জিলা পৰিষদৰ পৰা আৰম্ভ কৰি মিউনিচিপালিটি, আমাৰ পঞ্চায়ত তৃণমূলত যিখিনি আছে, মানে দলমত নিৰ্বিশেষে সকলোৱে কিন্তু আগবাঢ়ি আহিছে, মই সেইকাৰণে মোৰ ভাল লাগিছে। সকলোৱে এইটো ছাপোৰ্ট কৰিছে আৰু এই একতাৰ মাজেৰে আমি যদি অসমখনৰ ক্ৰীড়া আৰু সাংস্কৃতিক দিশত কিছু আগবাঢ়ি আৰু লৈ যাব পাৰোঁ, আমি সফল হৈ যাব ভাবি আৰু এই ক্ষেত্ৰত মই 100% পজিটিভ হ'ব বুলি মই আশা। এইটো এটা আৰু এইটো লাগিব সাংস্কৃতিক আৰু ক্ৰীড়াৰ ক্ষেত্ৰত, মানে আমি যিটো পিছ পৰি থাকিব তাৰ কথা হ'ব। মই কৈছোঁ মিটিঙত আজি শ্বেক্সপিয়াৰে যেতিয়া নাটক ৰচনা কৰিছে তাতকৈ 100 বছৰ পূৰ্বে শংকৰদেৱে আমাৰ নাটক ৰচনা কৰিছিল, এইটো কম ডাঙৰ কথা নেকি? কিন্তু আমি আমাৰ সেই ঐতিহ্যটো ধৰি ৰাখিব নোৱাৰিলোঁ, যিকাৰণে নহওক মিটাৰ লেট তেনেকুৱা আৰম্ভ হৈছে, আমি বিশ্বক জয় কৰিবলৈ যাব লাগিব। যোৰহাটৰ পৰা সীমান্ত মাধৱ বৰুৱা, ৰিপোৰ্ট নিউজ নাও 24x7।